মই জেপি খাকলাৰী ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই আমাৰ প্ৰবীণ ছাৰ, এখেতে বহু বছৰৰ পৰা কাঠফুলা খেতি কৰি আছে, এই আপোনালোকে দেখিছে। আৰু এনেকুৱা প্ৰায় তেখেতৰ 3-4টা ঘৰত এনেকুৱা কাঠফুলাৰ খেতি কৰি থোৱা আছে। অঁ ছাৰ, আপোনাৰ এই হেৰি এড্ৰেছটো এনে কৈ দিবচোন। হয় নমস্কাৰ, হয় মোৰ নাম শ্ৰী প্ৰবীণ খাকলাৰী, হয় গাঁও একদম পুখুৰী পৰা, দান ধূপগুৰি থানা উৰামপাত জিলা গোলাঘাট অসম। আপুনি কাঠফুলা খেতিটো কিমান দিন হ'ল কৰা? মোৰ প্ৰায় 2013 চনৰ পৰা কৰা খাইছিলে। 13 চনৰ পৰা কৰিছে ন, ঠিক আছে। 13 চনৰ পৰা হ'লে এতিয়া প্ৰায় 9 বছৰ হ'ল, ঠিক আছে। বৰ্তমান আপোনাৰ কিমানমান এনেকুৱা টোপোলা আছে? মোৰ এইবছৰ মানে খেৰৰ নাটনি, হয় হয়, যোৱাবাৰ খৰাং, যোৱাবছৰ খৰাং কাৰণে, তথাপি তোৰতো বাৰু গোটাই এতিয়া 2000মান আছে টোপোলা। হয় হয়, ঠিক আছে, 2000 টোপোলা আছে ন, 5 কুইণ্টেলমান হ'ব। 5 কুইণ্টেল হয়। আপুনি মাহত কিমানমান এনে ভাল প্ৰডাকশ্যন হৈ থাকিলে কেনেকৈ কিমান দিব পাৰে? মোৰ মানে প্ৰডাক্ট বুলি মোৰ নিজৰটো আছে, প্লাছ মানে আনকো খেতি কৰাওঁ, হয় হয়, ওচৰ পাজৰ মানে আমাৰ যিটো নেকি নিবনুৱা বহুত আছে, তেনেকুৱাই মানে কোনোবা ইচ্ছুক থাকিলে তেখেতসকলে কৰি মানে তেখেতসকলে যিটো প্ৰডাক্ট হয় সেইটো মই বজাৰত কালেক্ট কৰি বজাৰত লৈ যাওঁ, নিজৰো লৈ যাওঁ। তেনেকৈ মোটামুটি মই নিজৰ লগতে আনৰটোও নিওঁ, তথাপি ঘৰৰটো তেনেকুৱাই এতিয়া ধৰি লওক আমাৰ নিজৰ ফাৰ্মটো কেতিয়াবা গেপছো ৰাখোঁ, তেনেকুৱা মানে আনে যদি কমকৈ কৰে মই বেছিকৈ কৰি ল'ব লগা হয়। বজাৰটো যিটো মোটামুটি আপুনি মানে পাৰ সপ্তাহত নিয়ে নে মাহত নিয়ে নে ডেইলি নিয়ে? ডেইলি নিয়ে খায়, ডেইলি দেওবাৰ বাদ হয় খালি। অঁ, ডেইলি নিলে আপুনি কিমান এনে মোটামুটি গোটেই আপোনাৰ যিমান গুটি দিয়া আছে আপোনাৰ নিজৰে বা সেইবোৰ নিবনুৱাসকলক আমাৰ যি অঞ্চলৰ খেতি কৰিবলৈ গুটি দিয়া আছে সিহঁতৰ পৰা কালেক্ট কৰি টোটেল আপুনি কিমানমান এনে মানে লৈ যায় ডেইলি? গড় হিচাপে মানে মই হিচাপ কৰি এটা মানে গুটিটো বিলাব লগা, বেছি হ'লেও মাৰ্কেটটো মানে অভাৰ হ'লে মানে সেইফালে চেলিঙৰ কাৰণে দিগদাৰ। হয় হয়, মানে মোটামুটি মই এখন সৰু প্ৰাইভেট কাৰ আছে এখন, সেইখনত মানে মোটামুটি 3-4 কুইণ্টেললৈকে নিব পাৰে, তথাপিতো আমি সিমানটো নিনিওঁ, মানে 2 কুইণ্টেল 2 কুইণ্টেল 2 কুইণ্টেল 2 কুইণ্টেল নিয়ে। 2 কুইণ্টেল 2 কুইণ্টেলৰটো এইটো কেজি চাগে কিমানমান হয় এনে পাৰ কেজি? মানে সময় অনুযায়ী বেলেগ বেলেগ হয়, ৰেটটো বেলেগ বেলেগ হয়, এতিয়া নেকি এতিয়া খৰাং কিবাটো বেছি মানে ধৰ বতাহ মানে প্ৰডাক্ট বিলাক অলপ কমতি হৈ আহে, কম হৈ আহে, তেতিয়া মানে ৰেট বিলাক অলপ বেছি থাকে, এতিয়া মানে যেতিয়া কম ওলায় তেতিয়া মানে বিলটো অলপ কিবাটো অলপ ৰেটটো মানে ৰেটটো ডিমাপুৰ 130 টকা মানৰ ভিতৰত থাকে, তেতিয়া আমি 10 টকা বা 20 টকামান ৰাখিব লগা হয়, নহ'লে আমাৰ আৰু আৰু মানে হেৰি ঠাণ্ডা ছিজনত বেছি প্ৰডাকশ্যন হয় ন? হয়, ডবল হয়, ডবল হয়, কিন্তু তেতিয়া অলপ দামটো কম থাকে, অলপ কমতি থাকে, তথাপি লাভ আছে ঠাণ্ডা ছিজনত, মানে যেতিয়া নেকি প্ৰডাক্ট বেছি হয় ডাবল হয়, ৱেটটো বেছি থাকে। আপোনাৰ ইয়াত কিমান টোপোলা আছে বুলি ক'লে গোটেইকেইটা ঘৰত মিলালে? মোৰ 5টা ঘৰ আছে, দেখুৱাইছো যে ৰাইচ ইয়া 1 কুইণ্টেল কৰি আমাৰ মোটামুটি 5 কুইণ্টেল কৰা খাইছে, 2000 এয়া দেখিছে 5 কুইণ্টেল 5 কুইণ্টেল গুটিত আপোনাৰ 2000 টোপোলা ইয়াত আছে। ইয়াতে বুলি নহয় আৰু বহুতকেইটা ঘৰ আছে, ঠিক আছে। এতিয়া বৰ্তমান প্ৰডাকশ্যন এনেও গৰম দিনৰ কাৰণে অলপ কম হয়, তথাপিও তেওঁ 12 মাহে খেতিটো কৰিয়ে থাকে, দেখিছে ইয়াত বৃহৎ ডাঙৰ খেতি, এয়া দেখিছে ইয়াৰ নতুন টোপোলা, এয়া নিজৰ নিজেও খেতি কৰে, আনকো খেতি কৰোৱাই, লগতে যিখিনি সৰু সৰু ব্যৱসায়ী আছে তেওঁলোকৰ যি প্ৰডাকশ্যন সেইখিনি তেওঁ নিজৰ সৰু 4-চকীয়া বাহনেৰে ডিমাপুৰত নি চেলিং কৰে, ঠিক আছে। এয়া দেখিছে আপোনালোকে এতিয়া কিমান হৈ আছে কৈছে এনে ৰেট 200-120 টকা নহয় জানো? নহয়, আমি ইয়াত কালেকশ্যনটো 130-120 তেনেকুৱালৈকে দিব পাৰোঁ এতিয়া। অঁ, ইয়াত 130-120, হয় হয় হয়, 110-120 টকা তেনেকুৱা ভিতৰত, তাত মানে চেলটো আপ ডাউন হয়, তাতো চেলটো আপ ডাউন হয়, 130-140 তেনেকুৱা গুচি যায় কেতিয়াবা, ঠিক আছে। আপোনাৰ
আৰু লগতে অন্য ব্যৱসায় আছে ইয়াতে গাহৰি ফ্ৰাম আছে বুলি গম পাওঁ আমি গাহৰি এতিয়া কিমান মান আছে আপোনাৰ মানে গাহৰিটো মানে বিশেষ মানে মূল পালিবতো আগত ইচ্ছুক নাছিলে তথাপি মানে যিটো নেকি কোভিড-19 যিটো নেকি 2000 যিটো মহামাৰী পৰিলে সেইটো পৰিস্থিতিৰ কাৰণে এইটো কি কৰো কি নকৰো মানে বাহিৰত ওলাব নোৱাৰো ক'তো যাব নোৱাৰো সেইটো কাৰণে পালা খালে গাহৰিটো তাৰ পৰা আৰম্ভ 2020ৰ পৰা ঠিক আছে বাৰু আমি গাহৰি ফ্ৰামো চাম পাছত এতিয়া আৰু আৰু বাকীকেইটা ঘৰো অলপ এবাৰ চাই লৈছোঁ ঠিক আছে ঘৰত কিমান আছে আপোনাৰ এনে মোটামুটি পঞ্চাছ কেজিমানৰ আছে ঠিক আছে এইটো ঘৰত কিমান টোপোলা আছে আপোনাৰ ইয়াৰ মোটামুটি 1200মান আছে ইয়াত 1200মান আছে ন ছাৰে আৰু এনে কাঠফুলা ট্ৰেইনিং ক'ৰবাত লোৱা আমি গম পাওঁ আপুনি ক'ত ক'ত লৈছিলে এবাৰ জনাব নেকি সৰ্বপ্ৰথমে মানে আমাৰ লোকেল থলুৱাতে লৈছিলোঁ মানে আমি যিহেতু নিবনুৱা মানে কি কৰিম কি নকৰোঁ য'ত ত'ত কাম কৰোঁ কৰি ফুৰা খালে আমাৰো তেনেকুৱা লেবাৰ টাইপৰে প্ৰথমে সেই টাইমত মানে ক'ৰবাত পইচা পাওঁ ক'ৰবাত নাপাওঁ তাকে আমাৰ ইয়াতে ধনচুৰী আনএমপ্লয়মেণ্ট কিবা এটা মানে কিবা ইউনিট এটা আছিলে তেখেতসকলে আনিছিলে মানে প্ৰথমে মানে কিবা ট্ৰেইনিংটো মানে আমাৰ ইয়াৰ লোকেল পুৰুথৰ মানে সব ডিভিজনৰ আণ্ডাৰত গোলাপ শইকীয়া বুলি আছিলে তেখেতে আমাৰ এই নাম্বাৰ অঞ্চলৰ পৰা আপুনিয়ে প্ৰথম লৈছিলে নেকি বাৰু ট্ৰেইনিং নাই আৰু লগত আছিলে মানে তেখেতসকলে উদ্যোক্তা বুলি ক'ব লাগিব প্ৰথমে প্ৰদীপ বসুমতাৰী যিটো নেকি তাৰ পিছত এই ফুলেন্দ্ৰ বসুমতাৰী বুলি কোৱা গোলাপ শইকীয়া বুলি তেখেতে বিশেষ দুৰ্ঘটনাত বৰ্তমান মানে তেখেতৰ তাতে মানে লোৱা খাইছিলে ট্ৰেইনিংটো মই প্ৰথমে 10 কেজিৰ পৰা আৰম্ভ কৰিছিলোঁ 10 কেজিৰ পৰা আৰম্ভ কৰি এতিয়া 5 কুইণ্টেল আকৌ কেতিয়াবা বিশেষ কিবা হ'লে ক'ৰবাত ঘৰ পালে আকৌ বেলেগতো কৰা খায় মানে যেতিয়া আমাক মানে মাৰ্কেটটো ভাল লগা হৈ যায় মানে আনৰ তাত আনে যেতিয়া মোৰ সেইকাৰণে আজি 9 বছৰে আপোনাৰ এই কাঠফুলা খেতি যথেষ্ট সফলভাৱে চলি আছে বুলি আমিও গম পাওঁ ঠিক আছে আৰু অখৰটো এনে যাছে নে মই এনে দাঙি দে মই দেখাই ল'ম নুঠিলে হ'ব নাহিলে এটা দুটা তিনিটা চাৰিটা পাঁচটা এয়া 5 নম্বৰ প্ৰডাকশ্যন হাউচ দেখিছে 7 টাইমৰ প্ৰডাকশ্যন ইয়াত কিমান মান এনে আছে ইয়াত কাঠফুলাখিনি খেতি কৰিবলৈ যাওঁতে যিখিনি সা সঁজুলি থাকে দেখিছে আপোনালোকে খেৰ লাগে এয়া খেৰ দুম বান্ধি থোৱা হৈছে বস্তাত কাটি কুটি উঠিছে এয়া দেখিছে তেখেতৰ মেচিন এই মেচিনটো মটৰ চাল মটৰ আছে এইটো চলাই চাব লাগিব এবাৰ নহয় জানো চলাই দিয়ক এবাৰ খেৰ অলপ চলাই চালেহে ভাল লাগিব নেকি ন ঠিক আছে চলাই দিয়ক এইটো কিমান টকাৰ মেচিন এইটো 26,000 টকাৰ মেচিন কোৱালিটি আছে মিডিল ৰেঞ্জৰ এইটো মানে ইলেক্ট্ৰিক আৰু ন এনে মেনুৱেলিও আছে কানেকশ্যন খেলিমেলি হৈ আছে ৱাইৰিঙত গণ্ডগোল আছে সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ দে আজি নেক্সট টাইম কেতিয়াবা আকৌ দেখুৱাম এয়া খেৰটো ইয়াৰ পৰা যিটো কাটিছে খেৰটো এনেকৈ সংৰক্ষণ কৰি ৰাখিছে তেখেতৰ যিহেতু মাৰ্কেটত যেতিয়া চাহিদা বাঢ়ি যাব তেতিয়া তেওঁ মানে এই টোপোলাখিনি কৰিব ইয়াৰ কাৰণে একদম ৰেডি কৰি থোৱা আছে ইয়াৰ পৰা কিমানমান টোপোলা ওলাব এনে ইয়াত হয় 200মান আছে
200 টুপলা হৈ যাব মানে ইয়াত নহয় 200 200 বেগ আছে বেগ আছে কিবাতে বহুত টুপলা হ'ব ঠিক আছে ইয়াতে দেখিছে আপোনালোকে ইয়াৰ পৰা যে টুপলা ইয়াত খেৰৰ কাটি থোৱা আছে ইয়াতৰ যেতিয়া টুপলা বনাব লাগে এই টেংকিটোতে সুন পানীৰে পচাই কৈ দিওকচোন আপুনি কেনে কি কি কৰে মানে হেই যেটো নেকি বস্তা আলু বস্তাত মানে ভৰাও মানে সুবিধা হয় পানীটো উলাই যাব কাৰণে ইয়াৰ মানে মোটামুটি আমি 20 বস্তা ধৰি ইয়াত 20 বস্তা এটো দেখিছে কাৰ টেংকি বনাইছে 24 ঘণ্টা তিয়াই ৰাখিব লগা হয় 24 ঘণ্টা তিয়াই ৰাখে হ 12 ঘণ্টা বা মানে মোটামুটি পানীটো যেতিয়া আমি কেনে চিপিলে উলাই মানে নালাগে তেতিয়া মানে পিকিং কৰিব বহুত ধরনের আছে ডাঙর বনাব লাগে সরু হয়েছে এইয়া দূরত দেখিছে আপনার গাহরি ফার্মও আছে ক্ষেতর গাহরি ফার্ম তো দেখাম আপনার রব ঠিক আছে হয় আপনার ইয়াতে কোনোবাই যদি গুটি বা এনেকুৱা খেতি করব যদি কোনোবাই বিচাৰে মানে আপনার গুটি সুটি আপনি যোগান ধরব নহয় জানো পারে আমি আমি আনি থাকো যোগানো আনো আনো কারণেও আনি দিও আৰু এনে গুটিৰ কিবা বেলেগ বেলেগ যেনেকে মানে কি ক'ব এইটো জাতি প্ৰজাতি বেলেগ বেলেগ আছে নেকি মানে আমিতো এতিয়া বৰ্তমান আমাৰ এইটো যিটো নেকি জলবায়ু অসমৰ যিটো প্ৰায় মানে যিটো নেকি আমি টকা ইনভেষ্ট কৰিব নোৱাৰোঁ অন্য খেতিটো মানে ধৰ বটম মাছৰুম বা অন্য তেনেকুৱা উন্নতটো আমি মানে টকাৰ অভাৱত এইবিলাক কৰিব নোৱাৰোঁ কিন্তু চব মানুহে কৰিব পৰা মানে ৱেষ্টাৰটো কৰে আমাৰ ইয়াত ৱেষ্টাৰটো মানে আমি তিনিটা লেবটিৰ পৰা আনা খায় এনে অন্য যদি তথাপি অন্য প্ৰজাতিৰ কৰিব পাৰে ধৰ বটম মাছৰুম কিন্তু সেইবিলাক মানে কম্পষ্ট বনাব লাগে বা ৱেটাৰটো নিমিলে ইয়াত আমাৰ ইয়াত গৰম বেছি সেইবিলাক মোটামুটি টেম্পাৰেচাৰটো কণ্ট্ৰল কৰিব ৰাখিব পৰা আমাৰ মানে তেনেকুৱা মানে ঘৰ তেনেকুৱা নাই যদি কোনোবা পাৰে তেনেকুৱা হ'লে ইয়াত সেইটো ৱেষ্টাৰ কিবাটো হ'ব বটমটো হ'ব মানে ঘৰ এইবিলাক টকাৰ প্ৰয়োজনতা টকা অভাৰ বেছি লাগিব ঘৰটো বিলাক যেনেকুৱা এ চি বনাই বনাই ল'ব প্ৰডাকশ্যন হাউচটো মানে ভাল হ'ব লাগিব এ চি টাইপ হ'ব লাগিব টেম্পাৰেচাৰবিলাক বনাই ল'ব লাগিব টেম্পাৰেচাৰ নিয়ন্ত্ৰণ কৰিব পৰা হেৰি থাকিব লাগিব প্ৰায় 18 ডিগ্ৰী বা তেনেকুৱা 20ৰ তলত থাকিব লাগিব মানে আমাৰ ইয়াত যিটো নেকি এতিয়া যে গৰম ছিজন এতিয়াতো 28 মান আছে আমাৰ 43 মান লিখি গুচি যায় 28 30 গুচি যায় হয় মানে মাছৰুমৰ কাৰণে উপযোগী বুলি কয় মানে আমাৰ ৱেষ্টাৰে হওক উইনয়ে হওক 27 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত যদি হয় তেতিয়া মানে উপযোগী হৈ পৰে বুলি কৈছে ঠিক আছে বাৰু আপোনাৰ ইয়াতে নম্বৰটো ফোন নম্বৰটো দি দিম আপোনাক হয়তো কিছুমান মানুহে যিসকল মানুহে খেতি কৰিব বিচাৰে তেওঁলোকে সিহঁতক যোগাযোগ কৰিব ইয়াতে ফোন নম্বৰটো দি দিম মই ঠিক আছে আজিলৈ ভিডিঅ'টো ইয়াতে এৰিছোঁ দেই ৰাইজ আপুনি আৰু কিবা ক'ব নেকি আপোনাৰ মানে ক'ব মানে আকৌ এটা কিবাটো পাৰে এতিয়া গৰমত যিটো নেকি যদি কোনোবা ইচ্ছুক হয় এতিয়া মিল্কি বুলি কয় সেইটো ডাঙৰ ডাঙৰ মানে তেনেকুৱা এতিয়া গৰমত কৰিব পাৰে সেইটো মিল্কি মিল্কি সেইটো তথাপি মানে অলপ ৱেষ্টাৰতকৈ অলপ লেট কৰি ওলায় সেইটো কাৰণে মানে প্ৰচেছটো অলপ বেলেগ বেলেগ যায় সেইটো কাৰণে কৰিব টান পায় মানে এইটো চবচে মানে বেষ্ট মানে আমাৰ ইয়াত চব মানুহে কৰিব পৰা সহজ সহজ কিবাটো মানে এইটোৱে যিকোনো ঘৰতে হয় কি বুলি ক'লে এইটো ৱেষ্টাৰ কয় এইটো ৱেষ্টাৰ মিল্কিটো মানে প্ৰডাকশ্যনটো ভাল হ'ব মিল্কিটো মানে প্ৰডাকশ্যন মানে সেইবিলাক মানে অলপ কিবা অলপ মানে মানে কণ্ট্ৰলটো ঠিক লাগে জানিব লাগিব পদ্ধতিবিলাক মানে এইবিলাক ফলটো পায় আকৌ লেট হয় অলপ মোটামুটি ডেৰ মাহ দুমাহৰ পিছতহে প্ৰডাক্টটো ওলায় এইটো যিটো নেকি ৱেষ্টাৰ এইটো মানে মোটামুটি যদি এতিয়া গৰমটো যে কণ্ট্ৰল যদি কৰে মোটামুটি 20 দিনৰ ভিতৰত প্ৰায় প্ৰডাক্ট হয়েই বুলি ক'ব পৰা যায় পিকিঙৰ পৰা ঠিক আছে পিন মাৰিব আৰু মানে চবচে কম দিনত খেতি খেতি মানে একো একো বস্তু নাই ক'ব খেতিৰ ভিতৰত এই মাছৰুমে সোনকালে মানে প্ৰডাক্ট হয় বুলি ভাবোঁ আৰু প্ৰডাক্টো হয় আৰু আপোনাৰ যদি এনে 5-6 হাজাৰ যদি টোপোলা এনেকৈ আপোনাৰ যি দেখিলোঁ ফাৰ্মত টোপোলা এনেকুৱা টোপোলা 1,500 মান হ'লে এজন মানুহ মোটামুটি ঘৰ চলিব পাৰি যায় মানে এইটো নহয় যে আমি যিটো নিবনুৱা যদি আপুনি খেতিটো কৰিব বিচাৰে আপুনি সম্পূৰ্ণ যদি মানুহৰ ওপৰত
গতে এটু জে যদি কৰা বিচাৰে তেতিয়া তো আপোনাৰ লাভটো কম হ'ব কম হ'ব পৰাপক্ষত মানে যিমান পাৰে খৰ মানুহে যেহেতু আমি নিবনুৱা নিজে যদি কৰে তেতিয়া লাভটো বেছি থাকিব হয় আনৰ ঘৰত কাম কৰাতকৈ নিজে যদি কাম ঘৰতে কাম কৰে 10-15,000 টকা মানে উপার্জন কৰিব পাৰে কিমান মান টুপুলা লাগিব 10-15,000 এজন মানুহৰ ইনকাম হ'ব এইটো মুটা দি দিলি মানে মাহত যদি 10-15,000 ইনকাম হ'ব লাগে মাহেকত হয় মানে মুটামুটি মানে কিমান টা টুপুলা মানৰ এইটোৱে নহয় যে এবাৰ কৰি সুবসা যদি নহয় নহয় হেতুটো নহয় ৰানিংয়ে যদি কৰিম জানি মুটামুটি আপুনি হিসাব কৰি মানে কিছমান প্ৰডাক্টটো মানে যে কন্ট্ৰলটো যদি ৰাখে কম খেতি কৰিও উঠি উৎপাদন কিছমানে কৰি আছে আমাৰ যিটো নেকি কিছ কেজন মানে কৰি আছে ভাল এতিয়া পুৰণি বুলি ক'ব পৰা যায় আমাতকে সিনিয়ৰ লুকি পথৰত আছে কেজন মানে প্ৰদীপ আছে যেতিয়া লাগে নাফুটো ধৰিছে আমাৰ লগত সমান মানে একেলগে আমাতকে আগতে মানে কৰি আছে মানে আগৰ পৰা কৰে তাতে কম খেতি কৰে কিন্তু মানে কণ্টিনিউ কৰে আৰু কণ্টিনিউ কৰে উঠি লাভৱান হয় মানে এতিয়া কোৱা দৰে হয় এতিয়া ল'ৰা ছোৱালী প্ৰায় কলেজত দিয়া বা কিবা দিয়া এই নাফুৰ ওপৰতে মানে ভৰসা কৰিব পাৰে গোটেই জীৱিকাটো নাফুৰ জীৱিকাটো এতিয়া এইটোৱে একেই লগতে আৰু আপুনি গাহৰিও ইয়াৰ লগতে আকৌ গাহৰি ফাৰ্মো হেৰি কৰিছে গাহৰি পালাটো তো বৰ বেছি হোৱা নাই এবছৰ হ'ল আৰু মতা কিন্তু গাহৰি যিটো নেকি পালে গাহৰিত কিন্তু মূলধনটো অধিক লাগে সোনকালে ওলাই নাহে যিটো নেকি নাফু এতিয়া এমাহৰ ভিতৰতে মানে ইয়াৰ ফলটো পোৱা যায় ফলটো পোৱা যায় হয় এয়া এখেতে যথেষ্ট কষ্ট কৰে ৰাইজ এয়া দেখিছে তেওঁৰ এখন গাড়ী আজি কিমান বছৰ হ'ল জানো লোৱা গাড়ীখন 4 বছৰমান হ'ল 4 বছৰমান হ'ল এইখন গাড়ীতে তেওঁ নাফু মানে ডিমাপুৰত লৈ যায় প্ৰথমতে আমি চাইকেল মাৰিয়ে কৰিছিলোঁ আগত চাইকেল মাৰিয়ে কৰিছিলে তাৰপিছত বাইক লোৱা খাইছিলে বাইকত কৰিছিলে যিটো নেকি প্ৰথমে 10 কেজিৰ পৰা আৰম্ভ কৰিছিলোঁ আমি মানে প্ৰথমে লোকেল ট্ৰেইন মানে স্পেচিয়েলখন চলিছিলে নগাঁৱৰ পৰা গৈছিলোঁ এতিয়া মানে যিটো নেকি আমাৰ ইয়াত যাতায়াতৰ কাৰণে অসুবিধা ট্ৰেইনত যাব নোৱাৰি এতিয়া ষ্টপেজ নাই এতিয়া গাড়ীখন নিজৰ ব্যৱস্থা কৰি ল'ব লগা হৈ গ'ল এতিয়া পুৰা এখন বাহনত নিজৰ প্ৰাইভেট কাৰত এখন নিব লগা হ'ল ঠিক আছে ধন্যবাদ লগ পাম আকৌ পুনৰ বেলেগ এটা ভিডিঅ'ত ধন্যবাদ